আপুনি কথাবোৰ আমাৰ একেবাৰে বিজনদাই কোৱা দি কৈছে। বিজনদাই মোক এনেকৈয়ে কয় নহয়। পাছে খয়কিয়ানি, আপুনি যে এনেকৈ চেকুৰি ফুৰে কিবা লাভ হয়নে? খৰচ পাতি ৰাইজৰ সেৱা কৰিছো। আৰে ছোটা মালিক ইতনা গুছা মে হে, আৰে ছোড়িয়া না ইসব, আৰে মিঠাই খাইয়ে মিঠাই খাইয়ে। মোৰ বেয়া দিন চলি আছে, তই মিঠাই খোৱা বুলি আহিছ হে? ধেমালি নকৰিবি দেই। আৰে কা পৰিছানি হে, পুৰা বাত তো শুন লিছি ন? কিহৰ পুৰা বাত শুনি বুলাছ? কেনটা সবে মোৰ কটাঘাত সিঙাটেল মাৰি বুলি আহে। আৰে কা কটাঘা কা সিঙাটেল, কুছ ভি সমজ না আয়। কি চিন্তা কৰিম? নহয় মানে গাঁও লৈ তু যাব লৈ নিদিয়া। গাঁৱত বিজলক ইয়াৰ খেতি কৰালে বহুত টাকা পালে। তই এতিয়া ইয়াতে ক'ৰবাত সোমোৱাই নিদিয় কিয়া? ক'ত সোমোৱাই দিম? সোমোৱাই দিবলৈ কিবা এটাতো থাকিব লাগিব। চাকৰি কৰিলে এই 15 দিন এমাহ তাতে শেষ, ব্যৱসায়টো সেই একেই, ক'ত সোমোৱাই দিম? তোৰ মালোৱাৰী গেলামালৰ দোকানী চিনাকি নাই নেকি? আছে, কিয়? এৰি বুজিছি, মোক কাকতিদাৰ ভাড়াঘৰৰ ভূমিমিত্ৰ বুলি ক'ব পাৰে, মানে খিলঞ্জীয়। আপুনি কেনেকৈ আছে তাক? কাকতি নিচিনা মানুহৰ লগত আচৰিত কেনেকৈ কাকতি হজম কৰে? কৰিব লগা হয়, কি কৰিব? এই ভাড়াতীয়া আৰু মালিকৰ সম্বন্ধ চবতে একে, কবাত অলপ কম বেছি। এই এৰি দিয়ক ভাড়াঘৰ, মই ভাড়াঘৰ বনাই আছো নহয়, এই মাত্ৰ চৰকাৰী ঘৰৰ পৰা কথা পাতি আহিছো। আহক মোৰ ভাড়াঘৰলৈ আহক। নমস্কাৰ, কিয় বা আহিলা? বোৱাৰীহঁত ঘৰত নাই নেকি? বাই দা বাই, কোন হয় তুমি? কিয় মোক চিনি পোৱা নাই দেউতা? মই হয় কি আনি আকৌ? সেইদিনাখন আপোনালোকৰ বিয়াত মোক লগ পোৱা নাছিলে জানো? বিয়াত লগ পা? হা, নাও আই ৰিমেম্বাৰ, চকা মকাকৈ দেখিছিলো, কিন্তু কথা পতাহে নহ'ল। ভাল, আজি বেশ ধুনীয়াকৈ সাজি কাচি আহিছা, ধুনীয়া ধুনীয়া লেডিৰ লগত কথা পাতি বয়া নালাগে। তাতে চেন্টৰ গন্ধ আৰু মেকআপৰ গন্ধে গোটেই ৰুমটো আমোদ মোলাই থাকে। মোৰ মানে একদম সময় নাই, বহুত কাম আছে। সময় নাই তেনেহলে কিয় আহিছিলা? মইতো তোমাক কল কৰি ফেলে মতা নাই। নহয় মানে কামতহে আহিছিলো। কামত? Excuse me, তুমি কি কাম কৰা? মই মানে সমাজ সেৱা কৰো, সোশ্যাল সার্ভিস। সার্ভিস নে প্রফেশন? মানে ধরিবই পৰা নাই। সিম্পল কথা, আজিকালি সমাজ সেৱা বোলা বস্তুটো প্রফেশন হে। মন্ত্রী, এমএলএ, নেতা, পালি নেতা, সবরে পিছফালে বিশিষ্ট সমাজ সেৱক বুলি লিখা থাকে। ইলেকশন খেলার আগতে তেওঁলোকে সমাজ সেৱা কৰে, কিন্তু ইলেকশনত জিকাৰ পিছত নিজৰ সেৱা কৰিবলৈ লাগি যায়। বাই দা বাই, তুমিও ইলেকশন খেলিম বুলি ভাবিছা চাগে? তাকে চিন্তা কৰি আছো। বিজন দা হতেও জোৰ দিছে নহয়। বিজন দা? হু ইজ বিজন দা? ইয়োৰ হাজবেণ্ড? নহয়, মানে মোৰ পাৰ্টিৰ দাদা, তেওঁৱে মোক সকলো ঠিক কৰি দিয়ে, মানে তেওঁ মোক বৰ ভাল পায়। বাই, ইউ গুড, ভেৰি গুড। অ, তুমি পাৰিবা। ৰাজনীতি কৰা মানুহক এনেকুৱা ভাল পোৱা মানুহ লাগে। পাছে কিয় আহিলা? মানে মই লেট্ৰিনৰ লিষ্ট বনাই আছো, বোলো কাকতীয়নীৰ নামটো ভৰাই দিওঁ, নহলে আকৌ মোক বেয়া পাব পাৰে নহয়। লেট্ৰিনৰ লিষ্ট? হ'লা, ইয়াতে কিহৰ প্ৰয়োজন? যিবিলাক মানুহে পকা লেট্ৰিন বনাব নোৱাৰে তেওঁলোকক দিয়া। দিছো, কিন্তু মোৰ ওচৰৰ মানুহখিনিক নিদিলে আকৌ বেয়া পাব নহয়। হ'ব দিয়ক, মই নামটো ভৰাই দিম বাৰু। যিবিলাক মানুহৰ প্ৰয়োজন তেওঁলোকক দিয়া। এই চৰকাৰৰ ধুনীয়া ধুনীয়া আঁচনিবোৰ প্ৰশাসনত পৰিণত নকৰিবা। আপুনি অলপ বেছিকৈ ক'লে নেকি? কাকতীয়নীহঁতে বেয়া পাব বুলিহে আহিছিলো, পাছত আকৌ কওক। হয় কিয়ানি, আপুনি লেটিন এটাও নিদিলে। হ'ব, আহিছো। What is this? কি কালবাৰ চলিব ধৰিছে? এনেকৈয়ে চৰকাৰী আঁচনি চলি আছে, নালাগাই পাইছে, আৰু যিসকলে পাব লাগে সিহঁতে হা কৰি মুখ মেলি চাই আছে। যত সব নন-সেন্স। আৰু কি হে, আৰু মুখ ফুলে দেখোন বহি আছা, কি হলা?
এ নকব হে এলজিদা, মুঠতে মানে অশান্তিয়ে অশান্তি। কি হল, মালিকে কি আজি ঘর খালি করবা দিছে নাকি? নাই কোয়া, কিন্তু এবার যে ফাইনাল কব হয়তো খাটাং। খুজিছিলে মহে বুদ্ধি কৰি জানে তেনে তলতে ৰাখিলো হয় নেকি? অ তো তাক এনকি কিমান দিন দেখি তাক এটা যাবা দি পঠিয়াও দিব নোৱাৰো নহয় তাৰ পইচা কেইটা খাই আছো সি কত গেলাক একটা ৰুমতে সোমাই সোমাই তাৰ বোলে আমনি লাগিছে সেইকাৰণে মোৰ ৰুমত সোমাই বাহিৰৰ পৰা দৰ্জা মাৰি থৈ আহিছো এই মানেশ্বৰ কেছটো কি কৰ হেষ্ট নেষ্ট কৰি ফেলো মোক কিন্তু পিছত নফচবি তোৰ কাৰণে মই সদায় ফচবা লাগে হ'ব দিয়ক দেখা যাওকচোন অলপ টেঙৰ কৰিব পাৰিলে তাক ইয়াৰ পৰা পঠাই দিম বাৰু এলজিদা আজি আপোনাৰ হাত চাত খালি যে কথাটো কি এ নকপি দিন বেয়াৰ ফালে ঢাল খাইছি বুজিছা না এই ট্ৰাক গাড়ীৰ পৰা পইচা ল'ব নোৱাৰা হৈ গৈছে বুজিছা ভিজিলেঞ্চ নামাই দিছি আৰু কেমেৰা দিও ধৰি ৰাখে কিবা কাজ যদি ধৰা পৰো নহয় চিধা ছাছপেঞ্চনত ঠিকেই কৈছে যিহে কাৰবাৰ আজিকালি মানে বহুত বেয়া দিন হৈছে মানুহবোৰে একেবাৰে পইচা দিব নোখোজে ঐ সেইদিনা এই শিৱসাগৰৰ পেঞ্চনৰ অফিচত ঐ কেৰাণী এজনে কাম এটা কৰি দিয়াৰ কাৰণে মানুহ এজনৰ পৰা 3000 টকা বিচাৰিলে ঐ পইচাটো নিদিলে গুৱাহাটীৰ পৰা মানুহখিনি হাতে লোতে ধৰাই দিলে নাপায় দেই 3000 টকা এটা দিব নাপায়নে ইমান কষ্ট কৰি কাম এটা কৰি দিব নুবুজে মানুহবোৰ আজিকালি একদম বেয়া হ'ল তাকেইতো বিৰাট ভয় লাগে মোৰ 10-20 টকাই চকুত পৰে ঐ আমাৰ ডাঙৰ ডাঙৰ অফিচাৰ বহুত এৰেষ্ট হৈ গৈছে মই কোন কুটা হ'ব দে উদাই খাম এনাই গৰম পৰছি দালিত নেমু চেপি খাই দিম স্বাস্থ্যৰ কাৰণে বিৰাট ভাল মোৰ গামছাখন ক'ত থলো আই ৰহ মই গামছাখন বিচাৰি আহোঁ ৰহ আঙুৰবোৰ টেঙা বুলিয়ে ভাবিব লাগিব আৰু উপায়টো নাই অ ফটো উলিয়াই অনাই ভাল হ'ব মানে মোৰ বিৰাট অশান্তি হৈছে আৰু ভাগ্যই ভাল ইমান সোনকালে তই টিকেট পাই গলি মনটো সোনাৰ কাৰণে দিছে মনটো সোনাৰ অ আচ্ছা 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 হা হা বাই দা ৱে আকৌ ঘূৰি আহিবি নে কাহে মালিক কাহে নহি আয়েগা আমি সাতওয়া মহিনা চল রহা হ্যায় আঠওয়া মে আ জায়েগা এ তহতর হিসাব বিলাক ধরিবলে তান কতে এক মহিনা বলি ক পিছত 5-6 মহিনা দেখা দেখিয়ে নাই আরে কবি কবি হো জাতা হ্যায় বিবি বচ্চা মানতে নহি হ্যায় না আজ 15 মহিনা হো গেল ঘর নহি গয়া হ্যায় তো বিবি বচ্চে আনে কো তো নহি দেগা লেকিন হাম আয়েঙ্গে কমানে কি ভি তো বাত হ্যায় এ এমাহ পিছত আহ দুমাহ পিছত আহ যেতিয়া আহ আহি দেখিবি মুঠর উপর তই মোক এটা কথা ক যে তই ঘৰটো এৰি থৈ যাবি নে ৰাখি থৈ যাবি যদি ৰাখি থৈ যাও তেতিয়াহ'লে এমাহৰ এডভান্স হিচাপে মোক পইচাটো তই মোক দিব লাগিব মইতো আৰু ঘৰটো সন্মুখত ৰাখি বহি থাকিব নোৱাৰো এডভান্স ও তো বৰা মুস্কিল হ'গা মালিক এক কাম কিজিয়ে হম ঘৰ খালী কৰকে যায়েংগে কিছু কো মিলে সে ঘৰ ভাড়া দি দিজিয়ে কিছু কো মানে বিচাৰিয়ে থাকে খুদ কিয় কাহে মালিক ইয়াৰ কাৰণ আছে তাৰ মানে গৰম দিনত এই খেৰি ঘৰটো এচিৰ কাম কৰে বুঝি পাইছ নাই কোনোবাই যদি বিচাৰি নাহে মই তালৈকে শ্বিফ্ট হৈ যাম তবে মালিক কাল শাম কো হম যা ৰহে এই ৰ তোৰ মিঠাই কি হল অথনটো মুখ নোধোৱা অৱস্থাতে খোৱাব খুজিছিলি এতিয়া কি হল কা কৰিয়েগা মালিক সব খতম হৈ গল আৰে পুৰা 200 ৰুপিয়া কা মিঠাই খতম হৈ গল ঠিক হে কাল যাৰে কা বক্ত খিলা কে যায়েংগে নালাগে নালাগে মই এনে ধেমালি কৰিছো বহুত কুছ জুগাৰ কৰনা হে না আৰে আজ 15 মহিনা বাদ ঘৰ যা ৰহে হে সবকে লিয়ে কুছ না কুছ তো লেকে জানা হি হোগা राम राम मालिक जय श्री राम ব্রহ্মণি মই আপোনাক আগতেও কৈছো আপুনি মোক তই আৰু এই ঐ বুলি নামাতিব সমাজত মোৰ এটা ৰেসপেক্ট আছে এ হ'ব দে মই হেনেকা সবকে মাতং তই বেয়া পাই লাভ নাই তোৰ লগত মোৰ এটা বেলেগ কথা আছিল ঐ কি কথা আছিল আপুনি মোক সোনকালে কওক মোৰ কাম আছে ঐ তই মিখা কি নিয়ম লৈছা মোৰ নামটো নাইকিয়া লিটিনৰ লিষ্টত ধনী মানুহৰ বাবে লেটিন অহা নাই নহয় ধনী মানুহৰ যদি হয় বনমনৰ নিচিনা দুটাকে চাকৰি কৰা মানুহৰ নামটো কেনেকা সোমালা সোমালাৰ সেইটো মোৰ কেপাচিটি তেতিয়া হলে মোৰ নামটো কিয় নুসোমালা তাৰ উত্তৰ দিম আপোনালোকৰ ঘৰত যে 3 দিনৰ আগতে এখন বিয়া পাতিছিল তালৈ আপুনি মোক কিয় নামাতিলে হেই মই বিয়াত মাতা নাই নহয় তেনেহলে আপোনালোকৰ বিয়ালৈ বিউটি ডেকা কৰ পৰা আহিলে বিউটি ডেকাৰ মানুহক মই লেটিন নিদিওঁ ঐ মই মাতা নাই ঐ কাকুতিনীয়েহে মাতিছিল জোৰোণত যাবৰ কাৰণে সেইকাৰণে আমাৰ ঘৰত আহিছিল বাহিৰে বাহিৰে আহিছিল নাই নাই মই বিশ্বাস নকৰোঁ
মুঠতে মই মোৰ মানুহকে লেটিন দিম। মোৰ নামটো যদি লিষ্টত নহমাই মই ব্লষ্টল লগা দিম। এ জি করে কৰি থাকিব, মই মুঠতে মোৰ মানুহখিনি খেদিম। আহিছো। ঐ ঐ মই ব্ৰহ্মণীহে হয়, মই হুদাই নেৰং। কেস দিম, পেপাৰত দিম, টিভি দিম, সবতে দিম, ব্লষ্টল লগা দিম। বৰমনে পাব মই নাপাম, ইজো হব নৰে মই ব্লষ্টল লগা দিম। টেনশন লবলগীয়া আছে। এই নাথে বোলে আমাৰ ভাড়াঘৰ বিচাৰি অহা মানুহক ৰাস্তাতে ভাঙি দিয়ে। নাথে কিবা এতিয়াহে চেষ্টা কৰি আছে নে? প্ৰায়ে চেষ্টা কৰি আছে। এই সিদিনা যে তই ইমান মাৰ খালি, তাৰপিছত যে তই সাৰি আহিছ, মই মানিছো দে। থেংক ইউ দেউতা, থেংক ইউ। এইষাৰ কথা যদি আমাৰ সেই মধ্য গৰু মৰা ৰাইজে শুনিলেহেঁতেন, কম গৌৰৱ কৰিলেহেঁতেন নে? আগবঢ়াইছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, ৱেষ্টমল, গুড নাইট এডভান্স এক্টিভ প্লাছ, হৰলিক্স, নিহা জেচমিন, এয়াৰটেল, দ্য স্মাৰ্টফোন নেটৱৰ্ক, হিমালয়ান নিম ফেচ ৱাশ, পাৰ্লে হাইড এণ্ড চি, ফ্লাই, ইয়াত আছে ষ্টাইল আৰু কালাহিট। আৰে কি কৰি আছা ন? সন্ধিয়া হ'ল, লাইটবোৰ জ্বলাই দিব নোৱাৰা নেকি? গধূলি হ'লেই নেকি? মই ক'বই নোৱাৰো। কিনো চিন্তা কৰি আছা? আৰু এটা কথা, ভাড়াঘৰটো যে খালী হৈছে গম পাইছানে? দুদিনমান পিছত বোলে লক্ষণ ঠাকুৰ যাবগৈ। মানুহ আহিব, গৈ থাকিব, তাৰ কাৰণে টেনচন ল'বলগীয়া একো নাই। টেনচন ল'বলগীয়া আছে। এই নাথে বোলে আমাৰ ভাড়াঘৰ বিচাৰি অহা মানুহক ৰাস্তাতে ভাঙি দিয়ে। নাথে কিবা এতিয়াহে চেষ্টা কৰি আছে নে? প্ৰায়ে চেষ্টা কৰি আছে। আৰু নাথে ক'লে বুলিয়েই যিখিনি মানুহে মোৰ ভাড়াঘৰলৈ নাহে সেইখিনি মানুহ নহয়। ভাল, মই অন্য কিবা এটাহে চিন্তা কৰি আছোঁ। জানে, হ'ব, বাপেৰক কপি কৰিব নালাগে। মই কোৱা কথাবিলাকত অলপমান গুৰুত্ব দিবি। মই যে অতনু দত্তক লগ ধৰিবলৈ দিছিলোঁ, কেতিয়াবা লগ কৰিছ? দুবাৰমান গৈছিলোঁ, লগেই নাপালোচোন। এ সেয়াতো চাৰি পাঁচমাহমান আগৰ কথা। এতিয়া যে মই লগ কৰিবলৈ কৈছিলোঁ, লগ কৰিছ? শুন, ভাড়াঘৰ এটা ভাল বিজনেছ, কিন্তু এইটো মেইন বিজনেছ নহয়, এটা ছাইড বিজনেছ। মোৰ এটা চাকৰি আছে কাৰণেহে মই ভালদৰে ভাড়াঘৰখন চলাই ৰাখিব পাৰিছোঁ। আৰে মই এতিয়া তোমাৰ নিচিনাকৈ ক'ত চাকৰি এটা পাওঁ? সেইকাৰণেতো অতনু দত্তক লগ ধৰিবলৈ দিছোঁ। তই জানো গুৰুত্ব দিছ? মই সেই মানুহবোৰক লগ ধৰিবলৈ গৈ বুন্দা পৰ দি থকাটো একদম পচন্দ নকৰোঁ। কৰিব লাগিব, চাকৰি বিচাৰি কিমান চেণ্ডেল খই যায়। প্ৰয়োজন হ'লে অকণমান সৰু হ'লে কোনো কথা নাই, আৰু প্ৰয়োজন হ'লে কিছুমান বস্তু কাঢ়ি আনিব পৰা সামৰ্থ্য থাকিব লাগে। হা, তুমি মানে কাজিয়া কৰাৰ কথা কৈছা নেকি? কাজিয়া নহয়, বল্লি ষ্টেণ্ড দিব পৰা হ'ব লাগে। আগতে হোৱা হ'লে পইচা পাতি দিয়ে চাকৰি লৈ ল'ব পাৰিলোহেঁতেন, একদম ADC SDC হৈ থাকিব পাৰিলোহেঁতেন। তাৰপিছত তোক জেৰা কৰিলেহেঁতেন, কোনো দৰকাৰ নাই সেইবিলাক। মই অতনুক লগ ধৰিবলৈ দিছোঁ, তই তেখেতক লগ ধৰ, আৰু তেখেতে কিবা এটা কৰি দিব পাৰিম বুলি কোৱাৰ কাৰণেহে মই তোক জোৰ দি আছোঁ। আচলতে কেছটো কি জান নাই, মই কওঁ শুন। তই তেখেতৰ মাক দেউতাকক যিটো ট্ৰিটমেণ্ট দিছিলি সেইকাৰণে তেওঁ তোক যথেষ্ট ভাল পায়, বুজি পাইছ নাই? যাব লাগে। এনেও নাথৰ লগত এমাহৰ চেলেঞ্জ দিয়া আছে, সেইটোহে মোৰ বেছি টেনচন হৈছে। কাৰণ হেমন্ত কাকতি ইমান সহজে হাৰ মানিব পৰা মানুহ নহয়। বাহিৰৰ লাইটকেইটা জ্বলাই দিবি। দেখোন মানুহটো নাই। এই দৰ্জা চৰ্জা খুলি গুড নাইট কৰিলে নেকি? আৰে ইমান সোনকালে গুড নাইট কৰিলে নে? এৰা, দিনৰ দিনটো সেই লাঠিডাল ঘূৰাই ঘূৰাই ভাগৰো লাগে নহয়। 5 টকা 10 টকাৰ কাৰণে কমটি মাথা মাৰিব লাগেনে? ট্ৰাকৰ ড্ৰাইভাৰ, হেণ্ডিমেন, ৰিক্সাৱলা, ঠেলাৱলাৰ লগত 5 টকা 10 টকাৰ কাৰণে কমটি কাজিয়া লাগিব লাগেনে? চেহ, দৰ্জা চৰ্জা মেলি গুড নাইট কৰি চিট ভুলুঙা খাই পৰি আছে নেকি? ঐ কলিতা,
কলিতা ঐ মই আহিছো কেও বহিলো দেই ঐ কেওতা গৈছো ৰব অঁ আচ্ছা বুজি এই ৰাতিখন আহিল যে মই ঠিকেই সোমাইছো নাই মইতো খটখটিটো ভালকেই বগাই আহিছো মইতো মাল চাল খোৱা নাই ভুলকৈ তোৰ তাত সোমালো নেকি নাই নাই আপুনি ঠিকেই সোমাইছে এইটো কলিতাদাৰ ৰুমেই হয় অঁ কলিতাৰ ৰুম হয় তই ইয়াত কিয় কলিতা ক'ত এই কলিতাদাৰ নাইট ডিউটি পৰিছে স্পেচিয়েলি মাতি নিছে তই ইয়াত যে দৰ্জা খুলি থৈ গৈছে অ'কে দা সঁচা কথা ক'বলৈ গ'লে মোৰ খোৱা লোৱা চব ইয়াতেই মই খালি ৰুমত শুংগৈহে কলিতাদাক মেনেজ কৰি লৈছোঁ তোৰ শিয়ালৰ স্বভাৱৰ গুণ এটাইকেইটাই আছে বুজিছ তই এই চুলুং পুলুংকৈ ঘূৰি ফুৰ সেইকাৰণে তোৰ উন্নতি নাইকিয়া হৈ গৈছে নহ'লে বহুত উন্নতি কৰিব পাৰিলেহেঁতেন এই সিদিনা যে তই ইমানবোৰ মাৰ খালি তাৰপিছত যে তই সাৰি আহিছ মই মানিছোঁ দেই থেংক ইউ দেউতা থেংক ইউ এইষাৰ কথা যদি আমাৰ সেই মধ্য গৰু মৰা ৰাইজে শুনিলেহেঁতেন কম গৌৰৱ কৰিলেহেঁতেন নে পিছে এল জি দাক বিচাৰি কিয় আহিলে এই এল জি বাপেৰক বিচাৰি অহা নাই মই কাকতি ওচৰলৈ আহিছোঁ এতিয়া সোমাবলৈও বেয়া লাগিছে কিটো বা মুডত আছে বেয়া মুডত থাকিলে হোৱা কামো নোহোৱা হ'ব মালিক খুৰা এইকেইদিন গৰম হৈ আছে সেইদিনা কলিতাদাক ঘৰ খালী কৰিবলৈ কৈছে আৰু আমাক সকলো ভাড়াতীয়াকে লাঠ মাৰি ঘৰৰ পৰা বাহিৰ কৰি দিম বুলিও কৈছে তাকে ভয়ে লাগি আছে কিবা হয় আকৌ খংটো উকালে দিগদাৰেই আছে সেইকাৰণে মই কওঁ নাথৰ লগত ভাল হৈ থাকিবি মুঠতে ঘৰ খালী কৰিলে নাথৰ ওচৰত যাব পাৰিবি সেইডালাচোন ঘৰ বনোৱাই নাই সেই দেৰি এইবোৰ টকা থকা মানুহ কেত পলাইছে ঘৰডাল বনাবলৈ বাৰু কলিতা নাই যদি মই বৰাৰ ওচৰলৈকে যাওঁ মোৰ হৈ কাকতি কিছুমান কথা ক'বলৈ কওঁ কলিতা থকাহেঁতেন কিবা এটা কৰিব পৰা গ'লহেঁতেন হ'ব দে আহোঁ অকণমান টেষ্ট কৰি নাচায় জোঠা চেলেকাব খুজিছ হা মানুহক সন্মান দিব নাজানো হা বাৰ এটা ৰাখিবি চুট মাৰি দিম ক'ৰবাত পৰিবিগে এই টিকেট নাজানা এনেই মাথা গৰম হৈ আছে তাৰমানে অবিবাহিত অবিবাহিতা নহয় বিধৱা ল'ৰা ছোৱালী নাই এতিয়া য'ত থাকে তাত বিৰাট হুলস্থুল দাঁতি কাষৰীয়া ভাড়াতীয়াই মদ খাই বৰ হুলস্থুল কৰে পঢ়া শুনা কৰাত অসুবিধা হয় কাকতি শুই উঠাই নাই নেকি অ কাকতি অ কাকতি অৰে বৰাদেউ অ মই ইয়াত ইয়াতে বহি আছে মই দেখাই নাই বুজিছেনে মই বোলো উঠাই নাই নেকি নাই বুজিছে আজিকালি টোপনিটো বৰ কম হৈছে সেইকাৰণে সোনকালে সাৰ পাই যাওঁ এনেই বিচনাত পৰি থাকিব মন নাযায় সেইকাৰণে উঠিয়ে দিওঁ গৰমৰ কাৰণে হৈছে চাগে যিহে গৰম পৰিছে আমাৰ আকৌ সেইবোৰ নাই ৰাতিপুৱাই উঠিবই লাগিব নহ'লে ভাত পানী বনাই অফিচলৈ যাওঁতে দেৰিয়েই হৈ যায় কেতিয়াবা দেৰি হ'লে নাযাওঁৱেই পাছে ৰাতিপুৱা আহিল যে কথাটো কি হয় নহয় নহয় এই ৰাতিপুৱাই আহিলো মানে ভাত পানী বনাই অফিচলৈ যাব লাগিব নহয় দেৰিয়ে হ'বগে অ' হেৰি হ'ল তেওঁ তোৰ চাকৰিটো থাকেনে নাথাকে ঠিক নাই মোক আহি ক'লেহি ফাইলটো বোলে কোনোবা ডাঙৰ অফিচাৰৰ ওচৰত আছে হেৰি ৰিকাকতি আপোনাৰতো ডাঙৰ ডাঙৰ অফিচাৰৰ লগত চিনাকি আছে কিবা এটা কৰি দিব নোৱাৰেনে তেওঁ তোৰ আকৌ আপোনাক ক'বলৈ ভয় এতিয়া ডাঙৰ অফিচাৰ বুলি ক'লে নহ'ব নহয় কোন অফিচাৰ ক'ব লাগিব সকলো অফিচাৰক অৱশ্যে মই চিনি নাপাওঁ দুই এজনকহে পাওঁ সেইকেইজনৰ ওচৰত থাকিলে ক'ব পৰা যায় কিন্তু এতিয়া কোনবা অফিচাৰ মই নাজানো নহয় কেওঁতেহে জানিব চাগে কেওঁতক আপোনাক লগ ধৰিবলৈ ক'ম হেই ৰিকাকতি প্ৰতিবেশী হয় আপদে বিপদে মাত দিয়া মানুহ কেওঁতৰ কামটো কৰি দিব দেই চাওক বৰাদেউ মোৰ ক্ষমতাৰ ভিতৰত হয় যদি মই নিশ্চয় কৰিম তেওঁত আৰু মোৰ সম্পৰ্কটোতো আৰু ভাৰত পাকিস্তানৰ নিচিনা নহয় তাকে কৈ যাওঁ বুলি আহিলোঁ দেখিছেনে আচল কথাটো পাহৰিয়ে আছো ভাড়াঘৰ খালী আছে নেকি অঁ আছে সেইফালেও খালী আছে আৰু লক্ষণো বোলে আজি ঘৰলৈ যাব জানো জানো মিঠাই খুৱাইছে নহয় ল'ৰা হোৱা পাৰ্টি চবকে খুৱাইছে মই আৰু আমাৰ এওঁ খাবলৈ বাকী আছো অ' হেৰি ভাড়াঘৰ কাক লাগে মাষ্টৰনী এগৰাকী হায়াৰ ছেকেণ্ডেৰীত কাম কৰে অকলে থাকে তাৰমানে অবিবাহিত অবিবাহিতা নহয় বিধৱা ল'ৰা ছোৱালী নাই এতিয়া য'ত থাকে তাত বিৰাট হুলস্থুল দাঁতি কাষৰীয়া ভাড়াতীয়াই মদ খাই বৰ হুলস্থুল কৰে পঢ়া শুনা কৰাত অসুবিধা হয় উইডো তাতে অকলশৰে থাকিব অলপ অসুবিধা হ'ব নেকি মানে কি আৰু মতা মানুহৰ সমাগম বেছি হ'ব নেকি এ নাই নাই নহয় মই জনাত গহীন কাৰো লগত কথা বতৰা নাপাতে
আপুনি ইমানবিলাক খবৰ ৰাখিছে যেতিয়া আপুনি নিশ্চয় নহয় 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 মোৰ চিনাকি নহয়। যিজনে মোক খবৰটো ল'বলৈ কৈছে তেওঁহে মোক ডিটেইলছ খবৰটো দিছে, তেওঁৰ কোনোবা ৰিলেটিভ। এটা কাম কৰিব, তেখেতক আহিবলৈ ক'ব, ঘৰটো চাই লওক, ময়ো কথা পাতি লওঁ। একচুৱেলি মই কথা পাতা মানে কি, সঁচা কথা ক'বলৈ গ'লে এওঁহে কথা পাতিব। মই যদি কথা পাতিব যাওঁ পিছত মোক কামুৰিব। মাইকী মানুহকতো জানি জানো জানো, বিয়া কৰোৱা প্ৰত্যেকজন মতা মানুহেই জানে। ঠিক আছে, মই তেতিয়াহ'লে তেখেতক ঘৰটো চাই যাবলৈ ক'ম, মই গৈ থাকোঁ। ভাত পানী বনোৱা জামেলাবোৰ আছেই নহয়, আহিছোঁ। বদন আমাৰ অবচন ভাড়া ঘৰৰ কিছু কথা শুনা বিৱৰণ আগবঢ়ালে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, ৱেষ্টমল, গুড নাইট এডভান্স এক্টিভ প্লাছ, হৰলিক্স, নিহাৰ জেচমিন, এয়াৰটেল, দ্য স্মাৰ্টফোন নেটৱৰ্ক, হিমালয়ান নিম ফেচ ৱাশ্ব, পাৰ্লে হাইড এণ্ড চি ফ্লাই, ইয়াত আছে ষ্টাইল আৰু কালা হিট।